हेलो एवरीवन, आज आमी आरम्भ करिम काउंटिंग ऑफ ट्रिंगल। काउंटिंग ऑफ ट्रिंगल त्रिभुजर गणना। काउंटिंग ऑफ ट्रिंगल माने त्रिभुजर गणना। एटू टेट एबार टेट दिया 2021 आहिबलगिया टेटर एग्जाমৰ কাৰণে मास्ट बी इम्पर्टेन्ट। लगते टेट दियाई নহয় क्लास 4 CBSE আৰু क्लास 8, 9, 10 এই কিটা স্টুডেন্ট কারণে এই ত্রিভুজৰ গণনা জানিবলগীয়া কথা। আৰু লগতে গ্ৰেজুৱেশ্যন কৰি থকা ল'ৰা ছোৱালীও পাহৰি গৈছে হ'বলা, তেওঁলোকে ত্রিভুজৰ গণনাটো আজি জানি লোৱা। ত্রিভুজ কি প্ৰথমে আমি জানিব লাগে ত্রিভুজ। ত্রিভুজৰ গণনাৰ আমি আৰম্ভ কৰাৰ লগতে আমি ত্রিভুজৰ প্ৰথমে বিষয় জানিম ত্রিভুজ কি হয়। ত্রিভুজ চাই লোৱা কেনেকুৱা হয় দেখিলাই নহয়, তিনিটা কোণেৰে আবৃত দেখিছা ত্রিভুজ। ত্রি মানে হৈছে তিনি আৰু ভুজ মানে হৈছে বাহু। ইয়াত ভুজটো অলপ ত্রিভুজৰ এইটো অলপ গণ্ডগোল হৈছে। তিনিটা বাহু আৰু তিনিটা কোণ থাকে। ত্রিভুজত কি থাকে? তিনিটা বাহু আৰু তিনিটা কোণ থাকে। তেতিয়া হলে কি হ'ব? ত্রিভুজ হ'ব। আজি আমি জানিলো যে এতিয়া আমি গম পালো যে তিনিটা বাহু আৰু তিনিটা কোণ থাকে। ত্রিভুজত তিনিটা বাহু আৰু তিনিটা কোণ থাকে। তোমালোকে আগতে ক্লাস 10 ক্লাস 8 পাই আহিছা যে ত্রিভুজ কি হয়। ত্রিভুজ কাক কয় তোমালোকে অলরেডি জানা। এটা আমি গম পালো ত্রিভুজ। এটা কিবা যদি গম নোপোৱা ত্রিভুজ আজি কোনোবাই যদি গম পোৱা নাই ত্রিভুজ মানে কি কেনেকুৱা ধৰণৰ কি বস্তু এইবিলাক যদি এই জানিব বিচাৰে আমাক লগে লগে ইনষ্টেণ্ট কমেণ্ট কৰক। আমি তোমালোকৰ ইয়াৰ ভিত্তিক আকৌ নতুন আমি এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। এতিয়া আমি আহিম কাউণ্টিং ফিগাৰ্ছ অফ ট্ৰিংগল ত্রিভুজৰ হিসাব। এটা কাউণ্টিং ফিগাৰ্ছ অফ ট্ৰিংগল এই কুৱেশ্যনটো তোমালোকৰ টেট দিয়া এবাৰ 2021 টেট দিয়া ষ্টুডেণ্টসকলে এবাৰ সম্ভৱ যে এবাৰ আহিব এই কাউণ্টিং ফিগাৰ্ছ অফ ট্ৰিংগল। আমি আকৌ চেষ্টা কৰিম যে তোমালোকক 100% এই কমন কুৱেশ্যনটো পৰিব বুলি আমি আশা ৰাখিছোঁ। বহু দিনৰ চেষ্টাৰ ফলত আমি ৰিচাৰ্জ কৰিবলৈ আমি পাইছোঁ যে এবাৰ কাউণ্টিং ফিগাৰ্ছ অফ ট্ৰিংগল মেথছটো এবাৰ টেটত আহিব বুলি আমি অলপ গম পাইছোঁ। এতিয়া আমি গম পালোঁ যে কাউণ্টিং ফিগাৰ্ছ অফ ট্ৰিংগল মানে হৈছে ত্ৰিভুজৰ হিচাপ। এতিয়া ত্ৰিভুজৰ হিচাপটো কেনেকৈ কৰিব লাগে তোমালোকে কিছুমানে নিশ্চয় জানে আৰু যিবিলাকে নাজানে তেখেতৰ কাৰণে এই ভিডিঅ'টো বনোৱা হৈছে বিশেষভাৱে। লম্বভাৱে ভাগ কৰিলে এতিয়া আমি লম্বভাৱে ইয়াক ভাগ কৰিম। প্ৰথমে মই লিখিছোঁ যে লম্বভাৱে ভাগ কৰিলে। এতিয়া আমি ইয়াক কি কৰিম? লম্বভাৱে ভাগ কৰিম। প্ৰথমে লম্বভাৱে। এতিয়া আমি ইয়াত কেইটা আছে ত্ৰিভুজ চাই ল'বা। ইয়াত এটা আছে ত্ৰিভুজ হয়নে? এটা লিখিলোঁ। আকৌ ইয়াত কেইটা আছে ত্রিভুজ? এটা দুটা 1 1 2 1 + 2 এটা সৰুকে এইটো এটা হ'ল এইটো এটা আৰু এইটো এটা 1 + 2 = 3। এতিয়া নেক্সট আকৌ আৰম্ভ 1 এটা দুটা তিনিটা। ইয়াত তিনিটা সৰু সৰুকে ত্রিভুজ সৰু সৰু আছে আৰু এটা দুটা তিনিটা 1 + 2 + 3 = 6। এই সৰুকে তিনিটা আছে আকৌ ত্রিভুজ একটা দুইটা আকৌ তিনিটা 6। আকৌ ইয়াত সেম 1 2 3 4 এটা দুইটা তিনিটা চাৰিটা সৰু সৰুকে চাৰিটা আছে আকৌ 1 2 3 4 সেম 1 + 2 + 3 + 4। তোমালোকে পৰীক্ষাত আহিলে ইনষ্টেণ্ট এইটো সলভ কৰিব পাৰিবা, দেখিলেই গম পাবা। যদি কিবা ডাউট কিবা কনফিউজন আছে লগে লগে কমেণ্ট কৰা। মই ভাবিছোঁ যে তোমালোকে নিশ্চয় বুজি পাইছা যে ইনষ্টেণ্ট কমেণ্ট কৰা। যদি কিবা কনফিউজন আছে লগে লগে কমেণ্ট কৰি দিয়া আমাক। 1 + 2 = 3 3 3 + 6 6 + 4। এতিয়া আমি আকৌ গম পালোঁ যে লম্বভাৱে ভাগ কৰিলে কেনেকৈ লম্বভাৱে ভাগ কৰিব লাগে আমি গম পালোঁ। যদি কিবা কনফিউজন আছে লগে লগে কমেণ্ট কৰা। কিবা যদি মই ভাবিছোঁ যে তোমালোকে বুজি পাইছা 10 ছেকেণ্ডত তুমি বুজি পাইছা। মই এইটো কথা মই নিশ্চয় ভাবি থৈছোঁ। তোমালোকে যদি বুজি পোৱা নাই লগে লগে কমেণ্ট কৰা। আমি নেক্সট ভিডিঅ' এটা বনাম যিটো ভিডিঅ' তোমালোকক মই আকৌ ধুনীয়াকৈ ইয়াৰ বিষয়ে মই ভিডিঅ' বনাই আকৌ তোমালোকক ভালকৈ দিবলৈ চেষ্টা কৰিম। নেক্সট পথালিকৈ ভাগ কৰিলে। এটা পথালিকৈ মানে ষ্ট্ৰেট এটা ষ্ট্ৰেট লাইন যোনটো কয় ষ্ট্ৰেট লাইন
स्टार्ट पथालिकै भाग करिले एटा पथालिकै भाग करिम केनेকৈ पथालिकै भाग करा मतलब पथालिकै भाग करिले कि হ'ব पथालिकै भाग करे मतलब स्ट्रेट लाइन जोंटो स्ट्रेट लाइन होबो स्ट्रेट लाइन मतलब पथालिकै स्ट्रेट लाइन एटा तुमालोके एटो एटा कथा नाभाबिबा जे एटो एटा त्रिभुज आछे एटो तो कि जे दादाई कि जे दिसे जे एटो कोनेও नाजाने त्रिभुज एटो नाहे एटो किन्तु नाभाबिबा देই एटो एटा हल एटा यात स्ट्रेट लाइन केटा आछे एटा दुटा हल यात स्ट्रेट लाइन केटा आछे 1 2 3 তেনেকৈ ইয়াত 5টা আছে তোমালোকে 5 কাউন্ট কৰি তোমালোকে গম পাইছা 10 সেকেন্ডত গম পাইছা মই ভাবিছো তোমালোকে এইকেইটা গম পাইছা যদি কোনোবাই গম পোৱা নাই এই স্ট্রেট লাইনটো কাউন্ট কৰিবা 1 2 1 2 3 তোমালোকে কোৱেশ্চন পেপাৰটো দিলে লগে লগে ইনস্ট্যান্ট এনসার সলভ কৰিবা পাৰিবা তোমালোকে লগে লগে এনসার উলিয়াব পাৰিবা তাৰ কাৰণে তোমালোকে মাথা মাৰিবলৈ কোনো দৰকাৰ নাই ইনস্ট্যান্ট গম পাই যাবা যদি কোনোবাই গম না পায় বুজি পোৱা নাই মোক লগে লগে কমেন্ট কৰা একদম কুইকলি কমেন্ট কৰা দেই এতিয়া আমি মিক্সডৰ বিষয়ে মিক্সড যোনটো মিক্সড হয় এতিয়া আমি গম পাইছিলোঁ পথালিকৈ ভাগ কৰা হ'ল লম্বাভাৱে ভাগ কৰিলে কেনেকৈ কৰিব লাগে লম্বাভাৱে তাৰপিছত আমি পথালিকৈ মানে ষ্ট্ৰেট কেনেকৈ কৰিব লাগে তাৰপিছত এতিয়া আমি গম পাম মিক্সডটো কেনেকৈ কৰিব লাগে মিক্স 1 2 তে দেখিলে 1 2 হ'ল ইয়াত 1 1 2 এটা সৰু এটা 1 আকৌ 2 1 + 2 কিমান হ'ব 1 + 2 ইকুৱেল 3 1 + 1 + 2 ইকুৱেল 1 + 2 ইকুৱেল 3 দুইটা যোগ কৰিলে কি হ'ব 6 হলে এটা আকৌ এটা আছে 1 + 2 এটা আকৌ আৰু ইজি এটা সলিউশন আছে 1 + 2 ইনটু 1 + 2 ইনটু 2 1 + 2 ইকুৱেল 3 ইনটু 2 ইকুৱেল 6 এটো একদম ইনস্ট্যান্ট গম পাই যাবা কম মই ভাবিলো যে তোমালোকে যদি কিবা মই ভাবিছো যে তোমালোকে গম পাইছা বুলি যদি গম পোৱা নাই মোক একদম ইনস্ট্যান্ট কমেন্ট কৰা এটো এবাৰ টেটত আহিব পাৰে একদম 100% সিওর আছে এই কোৱেশ্চনটো সেম এটো পদ্ধতি 1 2 3 1 2 3 দেখিলা 1 2 3 1 + 2 + 3 কিমান হ'ব 1 + 2 + 3 ইকুৱেল 6 ইনটু 2 কিমান হ'ব 12 হল 1 2 3 আকৌ ইয়াত চোৱা 1 2 3 ইয়াত তিনটা ওলাব হলনে 6 আৰু ইনটু 2 কৰি দিয়া কিমান হ'ব 12 এইটো তোমালোকে 10 সেকেন্ডত কৰি পলা মোক দি দিয়া 10 সেকেন্ডৰ ভিতৰত ইয়াৰ এনসাৰটো কিমান হ'ব মোক কমেন্ট কৰি দি দিয়া 10 সেকেন্ডৰ ভিতৰত একদম কুইক দিয়া ইয়াৰ এনসাৰটো তাৰপিছত আকৌ আমি পাম এতিয়া আকৌ এই মিক্সডটো আকৌ এটো ঘুমাই দিছো মই নেক্সট এটা যে 1 2 এটা দুটা 1 + 2 ইকুৱেল 3 হল 1 2 3 4 1 2 3 4 4 চাৰিটা হলো হয় 4 ইনটু সেম পদ্ধতি 1 2 3 4 চাৰিটা আছে 4 ইনটু 2 ইকুৱেল কিমান হ'ব 8 একদম 8 এটা গম পাইছা মই ভাবিছো গম পাইছা একদম দিয়া ইনস্ট্যান্ট দিয়া आंसर ইনস্ট্যান্ট দিয়া 1 2 3 4 5 6 7 8 হল এটো তোমালোকে মোক কৰি পলা ইনস্ট্যান্ট দিয়া কৰি পলা মোক ইনস্ট্যান্ট দিয়া কমেন্টত এই দুটা মোক কমেন্ট সেকশনত কমেন্ট কৰি পলা आंसरটো দিয়া যিটা आंसरটো ৰাইট হ'ব তেখেতৰ মই নাম মেনশন কৰিম মই এনাউন্স কৰিম নাম মেনশন কৰিম আৰু যিটা জনৰ ভুল হ'ব মোক একদম বুজি পোৱা নাই ইনস্ট্যান্ট কমেন্ট কৰা মই নেক্সট কনফিউজন আছে মোক লগে লগে ইনস্ট্যান্ট মোক কমেন্ট কৰি পলা কৈ দিয়া যে বুজি পোৱা নাই মই লগে লগে নেক্সট ভিডিও বনাম কি বুজি পোৱা নাই মোক লগে লগে ইনস্ট্যান্ট কমেন্ট কৰা नेक्स्ट टाइम टू 1 2 3 4 5 6 7 8 हल 8टा पालू 8 इंटू 2 इजुकेल किमान होबो 8 इंटू 2 इजुकेल किमान होबो 16टा यात पालू हल ने तारपिছত आरो এটা आरो এতিয়া আকৌ आरो पाम 1 2 1 2 इजुकेल किमान होबो 1 + 2 इजुकेल किमान होबो 3 या তিনিটা हल 1 16 + 3 हल तारपिছত আকৌ আমি পাম আৰু এটা পাম আকৌ পাম ইয়াৰ পৰা এটা চাই লোৱা একটা দুইটা পালো হয়নে 2 কিমান হ'ব आंसरটো 16 + 3 19 + 2 21টা হলে যদি কিবা কনফিউজন আছে মোক লগে লগে কমেন্ট কৰা মই তোমালোকক নেক্সট ভিডিওত মই বুজাবলৈ চেষ্টা কৰিম একবাৰ মাস্ট বি ইম্পৰ্টেন্ট টেটত এই কোৱেশ্চন কেটা আহি যাব এই দুইটাৰ মোক এই দুইটা ইনস্ট্যান্ট মোক কমেন্ট কৰা आंसरটো ইনস্ট্যান্ট মোক কমেন্ট কৰি পলাই দি দিয়া মোক কমেন্ট কৰা মই তোমালোকৰ টপ 5 নেক্সট ভিডিওত মই টপ 5 জনৰ মই নাম মেনশন কৰিম
যিকেইজনৰ এনচাৰটো ৰাইট হ'ব মই টপ 5ৰ মই নাম মেনশ্যন কৰিম। এই দুটা মোক সলভ কৰিবলৈ দি দিয়ে, ইনষ্টেণ্ট সলভ কৰা। যদি কিবা কনফিউজন আছে মোক লগে লগে কমেণ্ট কৰা, কৈ আছোঁ লগে লগে কমেণ্ট কৰা। চ' ষ্টুডেণ্ট তোমালোকক মই নেক্সট ভিডিঅ' মই বনাই আছোঁ। নেক্সট ভিডিঅ'ত মই তোমালোকক কি লাগে মোক কমেণ্ট কৰা কি লাগে তোমালোকক কি লাগে এতিয়া বৰ্তমান কি লাগে তোমালোকক মোক কুৱেশ্যন কমেণ্ট কৰা, মই লগে লগে নেক্সট ভিডিঅ' মই বনাম। লগতে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। আমাৰ চেনেলটো আগুৱাই লৈ যাবলৈ কাৰণে তোমালোকৰ ছাপোৰ্টৰ প্ৰয়োজন হয়। তোমালোকে যদি ছাপোৰ্ট কৰা তেনেহ'লে আমি এই চেনেলটো আগলৈ এনেধৰণে আমি ভিডিঅ'বিলাক বনাব পাৰিম। যদি তোমালোকে ছাপোৰ্ট নিদিয়া তেনেহ'লে আমি ভিডিঅ'বোৰ বনাব নোৱাৰোঁ। থ্যাংকস ফৰ ওয়াচিং।